আজি মই আপোনালোকক দেখুৱাম চাউলৰ পৰা কেনেকৈ আপোনালোকে ফেচ চেৰাম বা ক্ৰীম তৈয়াৰ কৰিব পাৰিব একেবাৰে সহজ পদ্ধতিত, যিটো ক্ৰীম আপোনালোকে গৰমৰ দিনকেইটাত ব্যৱহাৰ কৰিব পাৰিব। আৰু আপোনালোকে যদি গুগলত চাৰ্চ কৰে, এই ক্ৰীমটো 1000 বা 1500 টকাত আপোনালোকে কিনিবলৈ পাব। আৰু যদি ঘৰত বনায় তেতিয়াতো একেবাৰে খৰচেই নাই। চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে। নিয়ৰদীপা লাইফষ্টাইল চেনেলটোৰ ভিডিঅ'সমূহ যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব। যদি লাইক কৰিছে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আৰু লগতে চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ চেনেলটোত 11 বছৰীয়া ছোৱালীৰ পৰা 60 বছৰীয়া মহিলা সকলেও মোক কমেন্ট কৰে। মই যিখিনি ৰেমেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, একেবাৰে সৰু ল'ৰা ছোৱালীও ব্যৱহাৰ কৰিব পাৰিব আৰু বয়সীয়াল মহিলাসকলেও ব্যৱহাৰ কৰিব পাৰিব। মোৰ চেনেলটোত একেবাৰে গিফ্ট এৱে এবাৰো ৰখা নাই, এবাৰ ভাবিছোঁ ৰাখিম বুলি। যিসকলে মোৰ ৰেমেডিসমূহ চাইতো ভাল পায় আৰু তাৰ লগতে মোৰ ভিউৱাৰ্ছসকলক মই বিচাৰিছোঁ যে মোৰ চেনেলটোত মই এটা গিফ্ট এৱে ৰাখিম। আপোনালোকে পাৰ্টিচিপেট কৰিব কিন্তু নকৰাকৈ নাথাকিব, তাৰ কাৰণে মোৰ চেনেলটো চাই থাকিব। ফেচ ৱাশ, ক্ৰীম, আপোনালোকে যি নিবিচাৰে মোক কমেণ্ট কৰি পেলাই ক'ব, তেতিয়া মোৰ গিফ্ট যিটো ৰাখিম মই আপোনালোকক দিবলৈ ভাল হ'ব। তাৰ কাৰণে আপোনালোকে কমেণ্ট কৰি ক'ব। তেনেহ'লে বলক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। প্ৰথমতে কৈ লওঁ এই ফেচ চেৰামটো আপোনালোকে কি কি কাৰণত ব্যৱহাৰ কৰিব পাৰিব। আপোনাৰ স্কিনত গ্ল' একেবাৰে নাইকিয়া হৈ গৈছে, আপোনাৰ ছালখনৰ একেবাৰে উজ্জ্বলতা নাইকিয়া হৈ গৈছে, তেতিয়াও ব্যৱহাৰ কৰিব পাৰে। যদি আপোনাৰ মুখৰ ক'লা দাগ নাইকিয়া কৰিব বিচাৰিছে তেতিয়াও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। লগতে আপোনাৰ স্কিনৰ বলি ৰেখা যদি আপুনি দূৰ কৰিব বিচাৰিছে তেতিয়াও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। আজি ফেচ চেৰামটো বনাবৰ কাৰণে আমাকতো চাউল লাগিবই। চাউলখিনি আপোনালোকে খুব ভালদৰে ধুই ল'ব, 2-3 বাৰমান আপোনালোকে ধুই ল'ব, কিয়নো ইয়াত লেতেৰা থাকিব পাৰে, যাতে আমাৰ স্কিনৰ কোনো ধৰণৰ অনিষ্ট নকৰে। তাৰ বাবে আপোনালোকে ভালদৰে চাউলখিনি ধুই ল'ব। আৰু ইয়াৰ পাছত চাউল তিয়াবলৈ যিখিনি পানী ল'ব, ভাল পানী ল'ব, আপোনালোকে বেয়া পানী ব্যৱহাৰ নকৰিব। আৰু যদি আপোনালোকে বিচাৰিছে গোলাপ জল ব্যৱহাৰ কৰোঁ বুলি তেতিয়াও কৰিব পাৰে তিয়াই ৰাখিবলৈ। আপোনালোকে গোটেই ৰাতিৰ কাৰণে তিয়াই ৰাখিব আৰু পিছদিনাখন দেখিব চাউলৰ যিখিনি পানী একেবাৰে বগা বগা আপোনালোকে পানী দেখিবলৈ পাব। চাইনিজ মহিলাসকলে হওক বা কোৰিয়ান মহিলাসকলৰ এইটো এটা বিউটি চিক্ৰেট হয়। আপোনালোকে যিখিনি চাউলৰ পানী পাব সেই চাউলৰ পানীখিনিক আপোনালোকে ফেচিয়েল মিষ্ট বা টোনাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে, কিয়নো গৰমৰ দিনত আমাৰ স্কিনটো হাইড্ৰেট কৰাটো খুব প্ৰয়োজন। আৰু ফ্ৰিজত আপোনালোকে ষ্টোৰ কৰি ৰাখিব। ইয়াৰ পানী মই 2 চামুচমান লৈছোঁ, 1 চামুচ এল'ভেৰা জেল লৈছোঁ, 2 বা 3 টোপালমান আপোনালোকে গ্লিচাৰিন ল'ব। যদি আপোনাৰ স্কিনত গ্লিচাৰিন শ্বুট নকৰে তেতিয়া অলিভ অইল, কোকোনাট অইল বা আলমণ্ড অইলো আপোনালোকে ল'ব পাৰে। আৰু যদি আপোনাৰ ওচৰত ভিটামিন ই কেপচুল আছে ভিটামিন ই কেপচুলো ল'ব পাৰে, এইটো অপশ্যনেল হয়। যদি আপোনাৰ স্কিনত শ্বুট নকৰে তেতিয়া নল'লেও হ'ব, যদি আছে আপোনালোকে ল'ব পাৰে। মই ইয়াত 1টা ভিটামিন ই কেপচুল দিছোঁ। আৰু এতিয়া গোটেইকেইটা সামগ্ৰী খুব ভালদৰে মিক্স কৰি ল'ব, ইমান ভালদৰে মিক্স কৰিব যাতে আমাৰ ফেচ চেৰামটো খুব ভালদৰে তৈয়াৰ হৈ যায়। এইটোৱে মিক্স কৰি থাকিব আৰু ইয়াত দেখিছে মোৰ ফেচ চেৰামটো তৈয়াৰ হৈ গ'ল। আৰু এতিয়া আপোনালোকে কেনেকৈ তৈয়াৰ হ'ল সেইটোতো চালে, এতিয়া ভিডিঅ'টো আপোনালোকে স্কিপ কৰি নিদিব, একেবাৰে শেষলৈকে চাব কেনেকৈ এপ্লাই কৰিব লাগে, কিমান দিন আপোনালোকে ফ্ৰিজত ষ্ট'ৰ কৰি ৰাখিব পাৰিব, গোটেইখিনি কওঁ। চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে। আপোনালোকে যদি বিচাৰে এই চেৰামটো আপোনালোকে ৰাতিপুৱাও ব্যৱহাৰ কৰিব পাৰে, কিন্তু মুখখন ভালদৰে আপোনালোকে ক্লিন কৰি ল'ব। ভালদৰে আপোনালোকে ফেচ ৱাশ্ব কৰাৰ পাছত ইয়াৰ অকণমান ল'ব এইদৰে আৰু স্কিনত এপ্লাই কৰিব, ভালদৰে মাছাজ দিব যাতে আমাৰ চেৰামটো ভালদৰে স্কিনত এবজৰ্ব হৈ যায়। ফ্ৰিজত যদি আপোনালোকে ৰাখিব বিচাৰিছে তেতিয়া আপোনালোকে 5 বা 6 দিনৰ কাৰণে আপোনালোকে ষ্ট'ৰ কৰি ৰাখিব পাৰে, আকৌ আপোনালোকে বনাই ল'ব পাৰে, একো ডাঙৰ কথা নহয়। 1500 টকীয়া আপোনালোকে ফেচ চেৰামটো যদি কিনিব নিবিচাৰে এইদৰে আপোনালোকে ঘৰতে বনাব, থকা গৰমৰ দিনকেইটাত আপোনালোকে ব্যৱহাৰ কৰিব আৰু চাব ছালৰ বহুতো সমস্যা দূৰ হ'ব। ফ্ৰেণ্ডছ, কেনেকুৱা লাগিলে আজি ভিডিঅ'টো মোক কমেণ্ট কৰি ক'বলৈ নাপাহৰিব। যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব। যদি লাইক কৰিছে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আৰু এটা নতুন ভিডিঅ'লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ। আজিৰ ভিডিঅ'টো মাতে শেষ কৰিছোঁ, ধন্যবাদ।